ফেব্ৰুৱাৰী প্ৰথম সপ্তাহতে আৰম্ভ হ'ব উচ্চতৰ মাধ্যমিক পৰীক্ষা। সংবাদ মাধ্যমক জনালে শিক্ষা সংসদৰ অধ্যক্ষ দয়ানন্দ বৰগোহাঁয়ে। ইতিমধ্যে স্কুল মহাবিদ্যালয় কৰ্তৃপক্ষলৈ প্ৰেৰণ কৰা হৈছে জাননী। ফেব্ৰুৱাৰীতে পৰীক্ষা অনুষ্ঠিত কৰিবলৈ সম্পূৰ্ণ সাজু উচ্চতৰ মাধ্যমিক শিক্ষা সংসদ। ইফালে সেবায়ো হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ আবেদনৰ জাননী প্ৰেৰণ কৰিছে। অনলাইন যোগে স্কুল কৰ্তৃপক্ষই প্ৰেৰণ কৰিব লাগিব পৰীক্ষাৰ প্ৰপত্ৰ। হাই মাদ্ৰাছাৰ ক্ষেত্ৰতো হ'ব একে নিয়ম। পৰীক্ষাৰ প্ৰপত্ৰ প্ৰেৰণৰ সময়সীমা 14 অক্টোবৰৰ পৰা 9 অক্টোবৰ। চানাল জেনেৰেশ্যনৰ অন্তিম তাৰিখ 11 নৱেম্বৰ। সেবাৰ ৱেবছাইট www.sebaonline.org উপলব্ধ হ'ব সকলো তথ্য। স্কুল কৰ্তৃপক্ষই ৱেবছাইটৰ জৰিয়তে প্ৰেৰণ কৰিব লাগিব সকলো তথ্য। নিউজ ডেস্ক ৰিপৰ্ট, অসম টুডে'।